সেইবিলাকৰ ওপৰত আমি ডিসকাছ কৰিলোঁ। তাৰ আগতে 11টা বজাৰ পৰা 12:30লৈকে মই কৰিলোঁ যে গোটেই ডিপাৰ্টমেণ্টবিলাকক লৈ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কি প্ৰব্লেম আছে, সেই এপইণ্টমেণ্টখিনি আমি কেনেকৈ কৰিব পাৰোঁ, আৰু বহুত ধৰণৰ কিছুমান সমস্যা থাকে যিবিলাকক মই ছেটল কৰিব লাগে, এটা দিহা দি বা হেৰি কৰি পেলাই সেইবিলাক আমি কৰিলোঁ গোটেইখিনি কৰি। এতিয়া আপোনাৰ লগত ইণ্টাৰভিউৰ কাৰণে মই এঘণ্টা গ'ল, তাৰপিছত আকৌ সভা আছে, তাৰপিছত আকৌ মিটিং আছে, মোৰ 4টা বজাত মিটিং আছে, এতিয়া মই তালৈকে যাবই লাগিব। তো এনেকৈ কৰি মই ৰাত ঘৰ গৈ পাওঁতে 7:30মান বাজে, কিন্তু তাৰপিছত মই 1.5 ঘণ্টা সময় সদায় খোজকাঢ়োঁ। 1.5 ঘণ্টা সময় আপুনি সদায় খোজকাঢ়োঁ? মই 7:30বজাৰ পৰা 9টা বজালৈকে মই 1.5 ঘণ্টা সময় প্ৰায় 7 কিলোমিটাৰ মই খোজকাঢ়িব চেষ্টা কৰোঁ। মানে প্ৰফেচনেল আৰু পাৰ্চনেল দুটা একেলগে হৈ গৈছে, একেলগে এটা এক প্ৰকাৰ ক্লেছ হোৱা বুলি আমি ক'ব পাৰোঁ। আপুনি দুটা বিষয় সমানে চাব লগা হৈছে। আপুনি সেইমতে আপোনাৰ ৰুটিনখন বনাই লৈছে, আৰু শেষত যে আপুনি নিশাৰ ভাগত হোৱাৰ আগে আগে আপুনি খোজকাঢ়ে, সেইটো আপোনাক প্ৰশান্তি দিয়ে অলপ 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 প্ৰশান্তি প্ৰশান্তি দিয়ে আৰু মানে চেঞ্জ এটা আহে মোৰ মানে কি ধৰণৰ। কিন্তু সেই সময়তো মোৰ ফোন আহি থাকে, খোজকাঢ়ি থকা অৱস্থাতো মোৰ তাত ফোন আহি থাকে, মেছেজ আহি থাকে, তো সেইবিলাকো এটেণ্ড কৰিবলগীয়া হয়। কিন্তু মই ভাবোঁ যে মানে এজন অফিচাৰৰ কাৰণে চেলেঞ্জিং ছিটুৱেশ্যনত কাম কৰাটোৰ যিটো মই শব্দটো বিচাৰি পোৱা নাই, কাম কৰি কণ্ট্ৰিবিউট কৰিব পৰাটো সবতকৈ ডাঙৰ কথা বুলি ভাবোঁ। নৰ্মেল অৱস্থাততো যিকোনো এজন মানুহক বহাই দিলে এখন চকীত চলি থাকিব, মই নাভাবোঁ তাৰ কাৰণে খুব। কিন্তু এবনৰ্মেল ছিটুৱেশ্যনত কাম কৰাটোৱেই সবতকৈ ডাঙৰ কথা। আৰু মই বুৰঞ্জী মই পঢ়ি খুব ভাল পাওঁ, মানে বুৰঞ্জীৰ মানুহবিলাকৰ বা তেওঁলোকৰ হেৰিৰ পৰা দেখিছোঁ। আৰু মানুহে সদায় মনত পৰে মানুহক যে এই এনেকুৱা ধৰণৰ সময়ত কাম কৰা মানুহখিনিৰ কথাই মানুহে সদায় বুৰঞ্জীত মনত ৰাখে, আৰু সেই সময়ত যদি বেষ্ট যিজনে দিছে তেওঁক মনত ৰাখে, আৰু যিজনে বেষ্ট দিব নোৱাৰে তেওঁকো মনত ৰাখে, তেনেকুৱা ধৰণৰ। হোপ ফৰ দ্য বেষ্ট, আপুনি স্বাভাৱিক অৱস্থা ভালদৰে আহিব, সোনকালে আহিব বুলি মই ভাবোঁ। মোৰ এটলিষ্ট মুখ্য সচিবৰ এটা পিৰিয়ড মই বিচাৰোঁ, যিটো পিৰিয়ডত অন্ততঃ নৰ্মেলচি থাকে, কাৰণ মই জইন কৰা আজি 6 মাহৰ 4 মাহৰ ওপৰত আশ্বস্ত হ'ব পাৰিব অসমৰ জনসাধাৰণ সকলো দিশৰ পৰা। ভাবি আছে মানুহে এই পৰিস্থিতিৰ পাছত বহুতৰ চাকৰি হেৰুৱাব, বহুতে সংগ্ৰাম বেছিকৈ কৰিব লাগিব, স্কিলৰ যিখিনি স্কিল লেবাৰ আছে তেওঁলোক অসুবিধাত পৰিব, প্ৰত্যেকটো বিভাগৰ পৰা আহিছে প্ৰশ্নবোৰ, তেওঁলোক আশ্বস্ত হ'ব পাৰিব চৰকাৰে, চৰকাৰ আছে অভিভাৱক হিচাপে। মই আপোনাক এটাই কথা কওঁ, এইখন এখন ৱেলফেয়াৰ চৰকাৰ, এখন ডেম'ক্ৰেটিক ডেম'ক্ৰেচি, প্ৰত্যেক চৰকাৰে ৰাইজৰ পৰা প্ৰতিনিধি হৈ আহিছে আৰু সকলোৱে বিচাৰে যে ৰাইজৰ কাৰণে কাম কৰিব লাগে। মই জানো এইটো সমস্যাত এইটো সমস্যাৰ কাৰণে বহুত মানুহৰ বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে, কাৰোবাৰ চাকৰি গৈছে, চাকৰি নাই যোৱা ধৰি লওক তেওঁলোকৰ ৱেজ আৰ্ণিং কেপাচিটিটো কমি গুচি গৈছে, ইণ্ডাষ্ট্ৰীত কাম কৰিব পৰা নাই, ইণ্ডাষ্ট্ৰীত কাম কৰা মানুহজনে ইণ্ডাষ্ট্ৰীতে তেওঁলোকৰ ইনকম কমি গৈছে, ছাৰ্ভিছ ছেক্টৰত একদম কমি গৈছে, হোটেল চোটেল কমি গৈছে। কিন্তু মই ভাবোঁ যে চৰকাৰৰ ফালৰ পৰা আমি যিখিনি সহায় কৰিব লাগে সহায় ডেফিনেটলি কৰি আহিছোঁ, কৰিম। আৰু মই ভাবিছোঁ যে নৰ্মেলচি ঘূৰি অহাৰ পিছত আমি আগতকৈ বেছি পুনৰ হেৰি হিচাপে কাম কৰিব পাৰিম আৰু এই পিৰিয়ডটোক আমি সোনকালে পাহৰি যাব পাৰিম। বহুত বহুত ধন্যবাদ কুমাৰ চন্দ্ৰ কৃষ্ণ ডাঙৰীয়া, এইখিনি সময় আমাক দিলে আপুনি, আৰু বৰ ধুনীয়াকৈ তেওঁ কথাখিনি বুজাই ক'লে। যিসকলৰ মনত কিছু দুৰ্বলতা আছিল সেইখিনি আমি দূৰ হ'ব বুলি আশা কৰিছোঁ। আগন্তুক দিনৰ বাবে আমাৰ শুভকামনা সদায় আছে। আমি বিচাৰোঁ আপুনি যেনেধৰণে ক'লে যে জটিল পৰিস্থিতিত যিজনে মোকাবিলা কৰি আকৌ স্বাভাৱিক অৱস্থা ঘূৰাই অনাৰ ক্ষেত্ৰত দৃঢ় ভূমিকা ল'ব পাৰিছে তেওঁক সদায় মনত ৰাখে। আমি তেনেধৰণে আপোনাক মনত ৰখাটো বিচাৰিছোঁ। দুৰ্বল ভূমিকাত আমি কেতিয়াও আশা কৰা নাই আৰু কিন্তু কেতিয়াও নহ'ব, আৰু আপোনাৰ অভিজ্ঞতাই আপোনাক বহুখিনি কামত সহায় কৰিছে। আমি আগলৈ লক্ষ্য ৰাখিম, চকু ৰাখিম এই বিষয়সমূহৰ ক্ষেত্ৰত, আৰু আপুনি যাতে অসমবাসীক আশ্বস্ত কৰি ৰাখিব পাৰে তাৰ ওপৰত দৃষ্টি দিব বুলি আমি কামনা কৰিছোঁ। থেংক ইউ, ধন্যবাদ।